রাজ্যৰ শিক্ষাখণ্ডৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ। উচ্চ শিক্ষা সঞ্চালকালয়ে নতুন নিৰ্দেশনা। 48 ঘণ্টাৰ ভিতৰত বন্ধ কৰিব সকলো শিক্ষা অনুষ্ঠান। ৰাজ্যৰ মহাবিদ্যালয়সমূহে আদায় দিবলৈ আছে লাখ লাখ টকাৰ বিদ্যুৎ মাচুল। দুদিনৰ ভিতৰত বিদ্যুৎ বিল আদায় দিবলৈ উচ্চ শিক্ষা বিভাগে ৰাজ্যৰ প্ৰতিখন চৰকাৰী প্ৰতিষ্ঠিত মহাবিদ্যালয়ক নিৰ্দেশ দিছে। উচ্চ শিক্ষা সঞ্চালকালয়ে এই সন্দৰ্ভত ৰাজ্যৰ সকলো চৰকাৰী আৰু প্ৰাদেশিকৃত মহাবিদ্যালয়ৰ অধ্যক্ষলৈ কঠোৰ নিৰ্দেশ জাৰি কৰিছে। অনাদায় বিদ্যুৎ বিল 48 ঘণ্টাৰ ভিতৰত আদায় দি মহাবিদ্যালয়সমূহে তাৰ প্ৰতিলিপি চৰকাৰৰ হাতত জমা দিব লাগিব। শেহতীয়াকৈ শক্তি বিভাগে এই সন্দৰ্ভত শিক্ষা বিভাগলৈ এক পত্ৰ প্ৰেৰণ কৰা বুলি জানিব পৰা গৈছে, যাৰ বাবে উচ্চ শিক্ষা সঞ্চালকালয়ে বিদ্যুৎ বিল আদায়ৰ 48 ঘণ্টাৰ সময়সীমা বান্ধি দিবলগীয়া হৈছে। বিদ্যুৎ বিল আদায় নিদিলে বিদ্যুৎ সংযোগ কৰ্তনৰো ভাবুকি দিছে শক্তি বিভাগে। উল্লেখযোগ্য যে চৰকাৰৰ বিভিন্ন বিভাগে বিদ্যুৎ বিল বছৰ বছৰ ধৰি আদায় নিদিয়াৰ কথা নতুন নহয়। আনকি মাহিলী বিদ্যুৎ বিল আদায় নিদিয়া ৰাজ্যিক কৰ্মচাৰীৰ দৰমহা বন্ধৰো নিৰ্দেশ দিছিল চৰকাৰে। ধন্যবাদ।